स्वागत जानसो आसामीज अनलाइन टेक यूट्यूब चेनेल और एक नतुन भिडिओ किसु समय पीछे अर्थात 25 जून रात 9 बजे आसाम हायर सेकेंडरी एजुकेशन काउंसिले एस एस सेकेंड इयर फाइनल एग्जाम रिजल्ट घोषणा कर निजर रिजल्ट के दौरे चाह अति सहजे आप रिजल्ट के चाह पड़े कौनक वेबसाइट चाह मैं सविशेष एक भिडि आलोचना करडिओ अलप स्किप नक शेहले चाह ते बोलक आम भिडिओ आरम्भ करूँ ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ মোৰ এটা হৰু ৰিকুৱেষ্ট আপুনি যদি এতিয়ালৈকে এই চেনেলটো ছাবস্ক্রাইব কৰা নাই প্লিজ ছাবস্ক্রাইব কৰি কাহত থকা বেল আইকনটো বজাই দিব ভাল লাগিলে এটা লাইক কৰিব যিমান পাৰে আপোনাৰ বন্ধুবৰ্গলৈ এই ভিডিওটো শেয়ার কৰি দিব এইবাৰ হায়ার সেকেন্ডারি সেকেন্ড ইয়াৰৰ ৰিজাল্ট চাবলৈ কেইটামান গুৰুত্বপূৰ্ণ ৱেবছাইট হৈছে প্ৰথমটো ৱেবছাইট হৈছে www.ahsec.nic.in দুই নম্বৰ ৱেবছাইটটো হৈছে www.result.siksha তিনি নম্বৰ ৱেবছাইটটো হৈছে www.school9.com চাৰি নম্বৰ ৱেবছাইটটো হৈছে assamresult.in পাঁচ নম্বৰ ৱেবছাইটটো হৈছে www.newsnation.in ছয় নম্বৰ ৱেবছাইটটো হৈছে www.indiaresult.com সাত নম্বৰ ৱেবছাইটটো হৈছে www.resultstate.com আঠ নম্বৰ ৱেবছাইটটো হৈছে www.iresult.net ন নম্বৰ ৱেবছাইটটো হৈছে www.eduassam.com দহ নম্বৰ ৱেবছাইটটো হৈছে vidyavision.com এঘাৰ নম্বৰ ৱেবছাইটটো হৈছে www.assamresult.co.in দহ নম্বৰ ৱেবছাইটটো হৈছে www.assamresult.co.in এগারো নম্বর ওয়েবসাইটটি হয়েছে www.exametc.com বারো নম্বর ওয়েবসাইটটি হয়েছে www.examresult.net/assam/ আর তেরো নম্বর ওয়েবসাইটটি হয়েছে www.jagaranjuice.com এই কেটা ওয়েবসাইটত আপনার আপনার নিজের নিজের রিজাল্ট অতি সহজে চাব পারিব তো আজির ভিডিও এইখানে আসিল ভিডিওটি কেনে পালে কমেন্ট করে জানাব যদি ভাল লাগে এটা লাইক করব আপনার বন্ধুবর্গলে শেয়ার করব আর আপনি যদি ভাবে এই ভিডিওরপরা আপনি অলপ হলেও উপকৃত হয়েছে তাহলে এই চ্যানেলটা প্লিজ সাবস্ক্রাইব করে দিব ভিডিওটা চার আপনার বহুত বহুত ধন্যবাদ।